প্ৰথমে মই মাংসখিনি ধুনীয়াকৈ ধুই ল'লোঁ। এয়া কেৰাহী পাতি থৈছোঁ। লগতে মাংসখিনিত মই জলকীয়া পাউডাৰ, নিমখ, হালধি একেলগে ধুনীয়াকৈ সানি ল'বৰ কাৰণে মই দি লৈছোঁ। মই প্ৰথমতে দি লওঁ সকলোখিনি। সকলোৰে বনোৱা পদ্ধতি বেলেগ বেলেগ নহয় জানো। তো ইয়াত আকৌ জিৰা পাউডাৰটো দি দিছোঁ। জিৰা গুড়ি 10 টকা লয় পেকেটটো, তাকে লৈ আহিছোঁ। লৈ পেলাই ধুনীয়াকৈ ঘুটি দিছোঁ। মই মানে সানি দিছোঁ, মিলাই দিছোঁ টিফিন বক্সটোত। সকলোখিনি ৰেডি কৰিয়ে থৈছোঁ। আলু কাটি কৰি থৈ দিছোঁ। এয়া আকৌ আদা কুটি থৈছোঁ, আদা মানে পিচি থৈছোঁ আৰু এয়া হালধি সানি কৰি সকলোখিনি ৰেডি কৰি হ'ল। এয়া আকৌ জলকীয়াকেইটাও মই কাটি লৈছোঁ। এয়া হৈ গ'ল সকলোখিনি। মই এতিয়া মই অলপ তেলো দি দিম ইয়াত লগতে। লগতে এয়া নতুন পদ্ধতি, চাই লওক, দৈ দি দিব পাৰে আপোনালোকেও অলপ। সকলোৰে বনোৱা পদ্ধতিটো বেলেগ বেলেগ। মই ইয়াত দৈ দি দিছোঁ অলপ। দৈ পেকেট এটা কিনি আনিছিলোঁ 10 টকা। তো দৈ দি পেলাই এয়া মই মিলাই দিছোঁ বাতিটোত। এয়া মোৰ আকৌ কেৰাহী গৰম হৈ আছে। এতিয়া তেল বাকি দিছোঁ। অলপ সময়ৰ পিছত আকৌ মই এয়া পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনিও ভালেমানখিনি ফ্ৰাই হৈ গ'ল। এতিয়া আকৌ মই মাংসখিনি দি দিলোঁ। অলপ সময় লৰাই দিয়া পাছত মই ইয়াত ঢাকি থৈ দিলোঁ অলপ সময়ৰ কাৰণে। এয়া আকৌ ঢাকনিখন খুলি পেলাই মই আকৌ লৰাই দিছোঁ, কাৰণ আকৌ ধৰি যাব নহয়। আকৌ লৰাই দিয়াৰ পিছত মই আকৌ ঢাকি থৈ দিলোঁ অলপ সময়ৰ কাৰণে। আকৌ মই আদা নহৰু পিচি থৈছিলোঁ জলকীয়াৰ সৈতে অলপ, মই দি দিলোঁ। লগতে পানী অকণো দি দিওঁ। লগতে বিলাহীও আছে, বিলাহীখিনিও মই একেলগে দি দিলোঁ। সকলোখিনি দুটাকৈ লৰাই দিছোঁ অলপ। বেছি পৰ নালাগে আৰু হৈ গৈছে, বহুতখিনি হৈ গ'ল আৰু এতিয়া আৰু নমাই দিম অলপ সময়ৰ পিছত। লগতে মানে চিকেন মছলা দিছোঁ, চিকেন পাউডাৰ অলপ লৰাইও দিছোঁ। হৈ গৈছে। এতিয়া আকৌ ঢাকন মাৰি থৈ দিলোঁ মই। তাৰপিছত এতিয়া ধনিয়াখিনি গুচাই লওঁ বুলি মই ধনিয়াখিনি উলিয়ালোঁ। উলিয়াই পেলাই ইয়াক গুচাইছোঁ। আকৌ অলপ সময়ৰ পিছত আকৌ মই ঢাকনখন খুলি পেলাই অলপ লৰাই দিলোঁ। তাৰপিছত আকৌ ধনিয়াখিনি দিবৰ কাৰণে মই মানে খুলি দিছিলোঁ ঢাকনিখন। লগতে পানী অলপো দিলোঁ। হৈ গৈছে মোৰ। এতিয়া আকৌ লগৰটোক মই ইয়াত টেষ্ট কৰিবলৈ দি দিলোঁ। এতিয়া সি কেনেকুৱা ফিডবেক দিয়ে বা। নাইচ বুলি কৈছে।